নমস্কাৰ বন্ধু বান্ধৱীসকল আজি ব্ৰইলাৰ চিকেন বনাবলৈ লৈছোঁ মাজে মাজে যদিও বনাওঁ ভিডিঅ' কৰা নহয় আজি ভাবিলোঁ ভিডিঅ' এটা কৰি আপোনালোককো দেখুৱাওঁ যিহেতু আমাৰ ঘৰত মানুহ চাৰিজন তাৰে তিনিজন মানাহে খাওঁ ব্ৰইলাৰ আৰু এয়া হ'ল আমি সৰহকৈ হ'বৰ কাৰণে কম কমকৈ খাওঁ সেইটো কাৰণে ভাগ কৰি ল'লোঁ সেইখিনি থৈ দিম আৰু এইখিনি এনেকৈ তিনিদিনৰ কাৰণে ভাগ কৰি ল'লোঁ এয়া পিঁয়াজ আলু চব সকলোখিনি কাটি ল'লোঁ কাটি কৰি যোগাৰ কৰি লৈছোঁ যিহেতু মই নিজেই কেমেৰাটো কৰি আছোঁ কামখিনিও কৰি আছোঁ কেমেৰাটোও কৰিছোঁ সেইকাৰণে আপোনালোকক ভালকৈ কেমেৰাটো কৰি মই দেখুৱাব পৰা নাই এয়া কেৰাহীটো মই ধুনীয়াকৈ গেছটো জ্বলাই পাতি ল'লোঁ পাতি লৈ পেলাই ইয়াত মই যিখিনি মানে ধুওঁতে পানী আছে সেইখিনি পানী মই শুকাই পুলি দিছোঁ আৰু লগতে মই ভাতখিনিও বনাই পেলাই ক্লিয়াৰ কৰিলোঁ ছাইডৰটোত এনেধৰণে এয়া গৰম হোৱাৰ লগে লগে মই তেলখিনি অলপ কম পৰিমাণে দি দিছোঁ পিছত মই হেৰি কৰি মাকোঁ কম পৰিমাণে দি পেলাই এনেকৈ এনেধৰণে পিঁয়াজ আদা যিবিলাক মই মানে পিঁয়াজ চিঁয়াজখিনি আছিলে সেইখিনি মই এনেকৈ ভাজি লৈছোঁ অলপ এয়া ভাজি আছোঁ অকণমান ৰঙচুৱা নিচিনা হ'ব লাগিব ইয়াৰ ৰঙচুৱা নিচিনা অকণমান হৈ গ'ল দুই এখন অকণ বেছিয়ে হৈছে তথাপিতো ইয়াত মই অকণমান হালধি দি দিলোঁ হালধি দি দি পেলাই এনেকৈ লৰাই আছোঁ অকণমান সময় লৰাম এনেকৈ ভাজি লৈছোঁ ধুনীয়াকৈ ভাজি হৈ গৈছেহি ইয়াত মই এতিয়া ভাজি অঁ এতিয়া মই ভাজি আছোঁ এতিয়া আপোনাৰ যিখিনি মই আদা নহৰু এনেকৈ ধৰণে মই পেষ্ট কৰি লৈছিলোঁ সেইখিনি মই দি দিছোঁ দি পেলাই এতিয়া আকৌ অকণ লৰাই দিম সেইখিনিও ধুনীয়াকৈ অকণ ভাজি লৈছোঁ ভজাৰ পিছত মই এতিয়া যিখিনি মাংস মানে আমাৰ এসাঁজৰ কাৰণে লৈছিলোঁ সেইখিনি মাংস এতিয়া ধুনীয়াকৈ লৈ ভাজি লৈছোঁ অলপ সময় ভাজিম ভাজি হৈ যোৱাৰ পিছত এতিয়া মই তাত অলপ পানী দি দিলোঁ যিহেতু মই গ্ৰেভি টাইপ বনোৱা নাই অকণমান পানী অকণমান জোল টাইপ লাগে মানে ভাইটিহঁতে অকণ জোল টাইপ খাই ভাল পায় সেইটো কাৰণে মই অলপ পানী অকণ দি দিছোঁ মই আকৌ গ্ৰেভিটোও খাই ভাল পাওঁ ইয়াতে ইয়াতে দি পেলাই অকণমান উতলাৰ পিছত মই নিমখ মানে সোৱাদ অনুযায়ী নিমখখিনি মই দি লৈছোঁ নিমখ তাৰপিছত আপোনাৰ যি জলকীয়া গুড়ি মোৰ অকণ ষ্টাইলটো বেলেগ হয় জলকীয়া গুড়ি এনেকুৱা জিৰা এনেকুৱা এইখিনি দি ল'ম এতিয়া গোটেইখিনি উতলি আছে পূৰা অকণমান উতলটো লাগিব এতিয়া উতলটো যেতিয়া আহিছে অথনি যেতিয়া পানী পানী পানীখিনি দিয়াৰ লগে লগে পানী পানীৰ নিচিনা লাগিছিল এতিয়া অকণমান অকণমানকৈ ৰংটো মানে আহিছে এতিয়া যি যিহেতু মই এতিয়া মছলাৰ যিবিলাক জিৰা বা হেৰি ৰিট চেলি এনেকৈ দি দিছোঁ দি দিম আৰু অকণ সময় উতলোৱাৰ পিছত অকণমান তেতিয়া আৰু অকণমান মানে হেৰিটো আহিব তৰকাৰী মানে হেৰিখন আৰু অলপ মানে হেৰি সোৱাদটো আহিব আৰু ইয়াৰ লাহে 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 কালাৰটো বদলি হৈ হৈ আহি আছে প্ৰায় হৈছেহি আৰু এতিয়া নমাব সময় হ'ব এনেকৈয়ে মই বনাই থাকোঁ বনা আছোঁ আৰু আপোনালোকে চাবচোন ভিডিঅ'